नमस्कार बंधुस भिज्ञासी गठफार्मर मल्लिल बंधुस छागली पालन मानने फार्मार्स लस हर आटको डाँगर कारण तो छागलीक भैक्सिन नक जिस मानने जिस फार्मारे छागलीक भैक्सिन नक फार्म कर मानने के बाद एनक हठात किसान भाइरल बेमार आक्रमण कर और तत्णत तमें फार्म बहुत लस देखा दिए गति के मैं आगत इटी भैक्सि विषय मैं जानसो के भैक्सिन कर देखाई आज मैं पीपीआर भैक्सिन विषय देखा जो छागलीक पीपीआर भैक्सिन तो केनेकै करिब लागे आरो केनेकै मिलाब लागे आरो किमान एमएल दिब लागे कोड दिब लागे मै सकलो कथा मै आपनलोक जानम आपनलोक अपन भिडियो भिडियो सम्पूर्ण कै साव निश्चय आपनलोकर भिडियो तो आपनलोकर बाबे उपकारी हबो एका प्रथमे साव भैक्सिन तो केनेकै मिलाय आरो जदि बनोखल भिडियो तो ভাল লাগে চেনেলটো সাবস্ক্রাইব কৰিব আৰু লাইক কৰিব কিবা কথা থাকিলে কমেন্ট কৰিব মই নিশ্চয় উত্তৰ দিম পুরো ভিডিওটো আপোনালোকৰ বাবে বনাও যাতে আপোনালোকৰ অকণ সহায় হয় চাই পেলাই যাতে কিছু কথা অকণমান বুজিব পাৰে সেইভাৱে ভিডিঅবোৰ বনাও গতিকে ভিডিঅবোৰ লাইক কৰিলে ভাল লাগে এনেছে প্ৰথম নতুন সিরিজ এটা মই লৈছো সিরিজটো লৈ পেলাই কি কৰিব প্ৰথমতে এই যেটো লগত অহা যেটো নিডলটো সেটো ফলাই দিব সেটো নিডলে ছাগলীক বেজি দিবলৈ অসুবিধা হয় খুব পাতল থাকে এটো 22 নম্বৰ নিডলটো লৈ লব 22 নম্বৰ নিডলটো লৈ ধুনীয়াকে লগাব লগাই পেলাই প্ৰথমে আমি ভেকচিনটো মিলাব লাগিব ইয়াৰ হিচাপে মই আইছো ৰাখিছো এটো গৰম হৈ গলে 2 ডিগ্ৰীতে যদি তললৈ যায় মানে বৰফ হৈ গলেও নহব আৰু যদি 8 ডিগ্ৰীতে ওপৰত যায় তেতিয়া ভেকচিনটো বেয়া হৈ যাব গতিকে আমি যেতিয়া পাওঁ তেতিয়া আইছো ৰাখিব লাগে তেতিয়া মই ফ্ৰিজৰ পাওঁ লৈছো ঠাণ্ডা হৈ আছে তথাপিতো মই আইছ দি ৰাখিছো এতিয়া মই বস্তু প্ৰথম মিলাই লম देखी से पीपीआर भैक्सिन एने दूटा दबा है तक मैं लिकुईड और एट पाउडार फर्म प्रथम इार लिकुईड अलग उलिये लम आम उलिया पे पाउडार मिल लगे प्रथम लिकुईड तो उलिया लगभग यू जिमान उलिया इन मैं मिले मेडिसिन मिले अपनी अलग उलिया लगे उलिया पे कि पाउडार आए पाउडार खुद धुनिया को लगभग लगे जैसे पाउडार धुनिया के दीसूँ दियार पिछत ये तो लड़ाई दु लगे अलग लड़ाई दिले बस तो गलि जा जी सोकाले जाते बस्तु तो 8 डिग्री के ऊपर ना जाए बरफ अक मिले लब देखी धुनिया के मिल्क आसे इतना आम ये उलिये लम जीख पाउडार मिलाल ये धुनिया के उलिया लगभ लगे यू आपनर एशटा छागल कारण एट एश डोज छागली जिम डांगर हमको सौ हमक कथा ना जी जाटरे हमको एट छागलीक एक एम एल को दु लगे ततक कमो नह बेसि नुनिया जी लिकुईड तो आए इतना मिले दु लगे मिले ललो इतना आपनर एशटा छागल कारण डोज बनी गल এনেকে মিলাই লব মিলাই লৈতে ছাগলী ধৰি পেলাই আমি বেজি দিম আপোনাৰ অকল ছাগলী ভেকচিনটো বহুতে কৰে কিন্তু কিছুমান কথা নজনা দেখত মানে ভেকচিনটো কৰিলো ভেকচিনটো সফলভাৱে ভেকচিন নহয় কাৰণ এবিলা কোলচিনটো মেইনটেইন কৰিব লাগে আৰু জি অনুসাৰে দিব লাগে সেই অনুপাতে দিলেহে আমাৰ ভেকচিনটোৱে কাম কৰে ই যেটো পিপিআৰ ভেকচিন এটো সদায় ছাগলীক 1 এমএল দিব লাগে ছাগলী জি জাতৰে নহওক যেনুকাই নহওক 1 এমএলতকে কমো নহয় বেছিও নহয় 1 এমএল ভেকচিন দিব লাগে এইখন মই 1 এমএল উলিয়াই লৈছো उलिया धुनिया के एयर तो उलिया लब एयर तो उलिया लब एयर तो उलिया लै पे छाक आम साल दु लगे सब कार्ड ये जी ठेंग एक आग ठेंगटार ऊर इनके साल टानि लब साल टानि पे धुनिया के स्किन दुटा ना एटा धरके धुनिया के सुमाय लब सुमाय पे पोज कर दी हो गल एक मूल पोज कर दी मानु दो बेसि हमें भल मोर मानु कम गति असुविधा है दो मानु धरले बेसि भल इतना बेलेगे दीम आम देखी से मैं भैक्सिन एट मैं धुनक मैं
হটকেছত থৈ দিছো বৰফত হেতু উলিয়াই পেলাই যদি আপুনি লৈ কৈ দি ফুৰে তেতিয়া আপুনি ইমান দূৰৰ পৰা আনি পেলাই মেইনটেইন কৰিও লাষ্টত কামটো মানে বেয়া হৈ যাব গৰম হৈ যাব প্ৰতিটো ছাগলীকে আপুনি যেতিয়া ভেকচিন কৰিব চিনটো চেঞ্জ নকৰিলেও নিডিলটো চেঞ্জ কৰি ল'ব কাৰণ সকলোৰে গাত বেলেগ বেলেগ বীজাণু থাকিব পাৰে গতিকে আমি সকলোকে বেলেগ বেলেগ নিডিলে দিলে আমাৰ ভাল বেছি টকা নলয় তেতিয়া আমাৰ ছেভ হৈ থাকে গতিকে আকৌ একেবাৰে উলিয়াইছোঁ মই আৰু এটা ছাগলীক দি পেলাই আপোনাক দেখুৱাইছোঁ চাই ল'ব ইয়াৰটো উলিয়াই লৈছোঁ ধুনীয়াকৈ এতিয়া আপোনাৰ সেয়াকে ধৰণে চাপাৰ দিব লাগিব এনেকৈ যিটো আগঠেংকেইটা আছে আগঠেংকেইটা ধুনীয়াকৈ পোনাই ধৰি এনেকৈ পোনাই ধৰ আগঠেংকেইটা আছে এনেকৈ কচু টানিব টানি পেলাই এনেকৈ স্কিনখনত সোমোৱাই দিব এই এংগেল কৰিব কৰি ধুনীয়াকৈ সোমোৱাই দিব ধুনীয়াকৈ পোজ কৰি দিলোঁ হৈ গ'ল একো অসুবিধা নাই একেমেল কৰি দিব তাতকৈ বেছি দিব নালাগে বন্ধুসকল দুটা কৰি দেখুৱালোঁ মই এনেকৈ গোটেইকেইটাক দেখুৱালে মোৰ দেৰি হৈ যাব মই বাকী ছাগলীখিনি যিহেতুকে এইটো দুঘণ্টাৰ ভিতৰত দিব লাগিব নহ'লে ভেকচিনটো ফেইল হৈ যাব গতিকে মই দুটাকে কৰি দেখুৱালোঁ আপোনালোকে এনেকৈ চাই পেলাই কৰিব পাৰিব মোৰ এটাই আশা বন্ধুসকল যাতে এটাই প্ৰচেষ্টা কৰি আছোঁ যাতে যিসকল ফাৰ্মাৰ নতুন সেইসকলে যাতে এই ভিডিঅ'বোৰ চাই অকণমান আগবাঢ়িব পাৰে আৰু কিছু কথা জানিব পাৰে তাৰ বাবে এই ভিডিঅ'বোৰ বনাওঁ যদি মানে ভিডিঅ'বিলাক আপোনাৰ ভাল লাগে ভিডিঅ'বিলাক লাইক কৰিব আৰু যদি চেনেলটো আপোনালোকৰ ভাল লাগিছে এনেকুৱা ভিডিঅ'বোৰ মই দি থাকোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগৰ বেল আইকনটো লগাই থ'ব তেতিয়া আপোনালোকৰ যিটো ভিডিঅ' দিওঁ লগে লগে আপোনালোকৰ মোবাইললৈ যাব আৰু কিবা কথা থাকিলে কমেণ্ট কৰিব কমেণ্ট বক্সত আজিৰ ভিডিঅ'টো মানে জয় অসম।